মেঘবোৰ যেতিয়া বৰষুণ হৈ সৰে, তেওঁ সপোনত ৰামধেনু আঁকে। বৰষুণ তেওঁৰ প্ৰিয়। বৰষুণৰ চেঁচা টোপালেৰে তেওঁ উমলি ভাল পায়। পদূলিৰে বৈ যোৱা বৰষুণৰ পানীত কাগজৰ নাও মেলি তেওঁ সুখবোৰ বুটলি লয় আৰু মোৰ পৃথিৱীত হাঁহি বিয়পায়। বৰষুণ তেওঁৰ খুবেই প্ৰিয়, সেইবাবে বাৰিষাৰ দিনবোৰো তেওঁ ভাল পায়। মোৰ চহৰ তেনেই বাৰিষাৰ জীপাল। বৰষুণত তেওঁ কেতিয়াও ছাতি ব্যৱহাৰ নকৰে। মাথো দুহাত মেলি বৰষুণ যাক সাবটি লয়। বৰষুণৰ দিনবোৰ মোৰ চহৰত দুনাই আহক। যিদৰে প্ৰতিটো আবেলি অপেক্ষা কৰে সূৰ্যাস্তলৈ, ঠিক সেইদৰে তেওঁ অপেক্ষা কৰে বৰষুণলৈ, হেঁপাহেৰে আৰু ভাল পোৱাৰে। বৰষুণ জাকেও তেওঁক ভাল পায়। বৰষুণ জাক আহে মাথো তেওঁৰ বাবে। তেওঁক এবাৰ চোৱাৰ হেঁপাহেৰে, তেওঁক এবাৰ অনুভৱ কৰা হেঁপাহেৰে। বৰষুণ জাক নিতেই আহে তেওঁৰ চহৰলৈ। প্ৰতিটো বসন্তৰ প্ৰথম জাক বৰষুণ তেওঁৰ পদূলিত সৰে। তেওঁক সম্ভাষণ জনায় যে বসন্ত এতিয়া দুৱাৰ দলিত। তেওঁৰ প্ৰিয় বৰষুণ জাক আহিছে তেওঁক সুখত বুৰাবলৈ।